নমস্কাৰ ছাৰ বাইদেউসকল, স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ আজিৰ এটি বিশেষ ভিডিঅ'লৈ। এই ভিডিঅ'টিত মই আপোনালোকৰ লগত আলোচনা কৰিম ছিংগল ট্ৰান্সফাৰ আপোনালোকে কেনেধৰণেৰে এপ্লাই কৰিব পাৰিব। আপোনালোকে গম পাইছে যে ইতিমধ্যে চৰকাৰৰ ফালৰ পৰা শিক্ষা বিভাগৰ ফালৰ পৰা ছিংগল ট্ৰান্সফাৰ খোলা দিয়া হৈছে। তো বহু সংখ্যক শিক্ষকে হয়তো ছিংগল ট্ৰান্সফাৰৰ কাৰণে অপেক্ষা কৰি আছিল আৰু সেই অপেক্ষাৰ অন্ত পেলাই শিক্ষা বিভাগৰ ফালৰ পৰা ছিংগল ট্ৰান্সফাৰ প্ৰক্ৰিয়া খোলা দিয়া হৈছে আৰু এতিয়া আপোনালোকে ছিংগল ট্ৰান্সফাৰৰ কাৰণে এপ্লাই কৰিব লাগিব। তো এইখিনিতে হয়তো বহু সংখ্যক শিক্ষকে কিছু শোকজত পৰে যে কেনেধৰণে ছিংগল ট্ৰান্সফাৰ এপ্লাই কৰিব লাগিব। তো এই ভিডিঅ'টিত মই আপোনালোকক দেখুৱাম আপোনালোকে কেনেধৰণেৰে ছিংগল ট্ৰান্সফাৰ এপ্লাই কৰিব লাগিব বা কি কি প্ৰচেছ কমপ্লিট কৰিব লাগিব। তো এই ভিডিঅ'টিত মই গোটেইখিনি কথা ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখুৱাম। তো আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টি একেবাৰে শেষলৈকে সম্পূৰ্ণকৈ চাব। তো ছাৰ বাইদেউসকল, ছিংগল ট্ৰান্সফাৰ এপ্লাই কৰিবলৈ হ'লে আপোনালোকে প্ৰথমতে গুগল ক্ৰম বজাৰলৈ গৈ যিটো hrmsassam.in নামৰ ৱেব পৰ্টেল আছে, তো সেই ৱেব পৰ্টেলটি চাৰ্চ কৰিব লাগিব আৰু চাৰ্চ কৰাৰ পিছত আপোনালোকে সেই ৱেব পৰ্টেলটিত এণ্টাৰ কৰিব লাগিব। আৰু যেতিয়া আপোনালোকে সেই ৱেব পৰ্টেলটি খুলিব, তো তেতিয়া আপোনালোকে পোনপ্ৰথমতে এনেকুৱাকৈ দেখা পাব। তো ইয়াতে আপোনালোকে দেখা পাইছে, ইয়াতে আপোনালোকক মই দেখুৱাই দিছোঁ। আপোনালোকে যেতিয়া পোনপ্ৰথমতে hrmsassam.in নামৰ ৱেব পৰ্টেলটি খুলিব, তো তেতিয়া আপোনালোকে এনেধৰণে দেখা পাব। আৰু ইয়াতে আপোনালোকে একেবাৰে পুনৰ পিনে দেখা পাইছে লগ ইন আৰু ক্ৰিয়েট একাউণ্ট। তো ইয়াতে ক্ৰিয়েট একাউণ্টৰ কোনো প্ৰশ্ন নাহে, যিহেতু আমি আগতে একাউণ্ট এটা ক্ৰিয়েট কৰি যিখিনি আমাৰ ডাটা থাকে সেই ডাটাখিনি আমি ইয়াতে ছাবমিট কৰিছিলোঁ। তো ইয়াতে যিটো লগ ইন অপশ্যন আছে, তো ইয়াতে আপোনালোকে লগ ইনত গৈ আপোনালোকে ক্লিক কৰিব লাগিব। তো আমি যদি লগ ইনত ক্লিক কৰি দিওঁ, তো তেতিয়া ইয়াতে আপোনালোকে দেখা পাইছে, তো ইয়াতে ইউজাৰ নেম, পাছৱৰ্ড আৰু কেপচাটো দি আপোনালোকে লগ ইন হৈ ল'ব লাগিব। তো ইউজাৰ নেমটো হৈছে আপোনালোকৰ যিটো মোবাইল নম্বৰ দিছিল সেই মোবাইল নম্বৰটো, আৰু পাছৱৰ্ডটো হয়তো আপোনালোকৰ নিশ্চয়কৈ মনত আছে, আৰু যদি মনত নাই তলত আপোনালোকৰ যিটো ফৰগট পাছৱৰ্ড অপশ্যন আছে, তো তাত ক্লিক কৰি আপোনালোকে পাছৱৰ্ডটো চেঞ্জ কৰি ল'ব পাৰিব। তো এইখিনি কৰাৰ পিছত ইউজাৰ নেম, পাছৱৰ্ড আৰু কেপচাটো দিয়াৰ পিছত আপোনালোকৰ যিটো লগ ইন অপশ্যন আছে, তো তাত আপোনালোকে ক্লিক কৰি দিব। তো যেতিয়া আপোনালোকে লগ ইন কৰি ল'ব, তো লগ ইন কৰাৰ পিছত আপোনালোকে নিজৰ প্ৰফাইলটো এনেধৰণেৰে দেখা পাব। তো ইয়াতে আছে প্ৰফাইল 100% কমপ্লিটেড। তো ইয়াতে মই মোৰ নিজৰ প্ৰফাইলটো আপোনালোকক দেখুৱাই দিছোঁ। তো মোৰ প্ৰফাইলটো 100% কমপ্লিটেড হৈ আছে। তো যেতিয়া আপোনালোকৰ প্ৰফাইলটো 100% কমপ্লিটেড হৈ থাকিব, তেতিয়াহে আপোনালোকে ট্ৰান্সফাৰৰ কাৰণে এপ্লাই কৰিব পাৰিব। যদিহে আপোনালোকৰ প্ৰফাইল পেণ্ডিং হৈ থাকে, তেতিয়াহ'লে আপোনালোকে এইবাৰ ট্ৰান্সফাৰৰ কাৰণে এপ্লাই কৰিব নোৱাৰে। ইয়াতে তলতে আপোনালোকে দেখা পাইছে প্ৰফাইল এপ্ৰুভ। তো ইয়াতে মই ট্ৰান্সফাৰৰ কাৰণে এপ্লাই কৰিব পাৰিম। তো ইয়াতে আমি যদি কোণৰ পিনে চাওঁ, তেতিয়াহ'লে আপোনালোকে 4টা অপশ্যন দেখা পাইছে, ডেছবৰ্ড, প্ৰফাইল, মিউচুৱেল ট্ৰান্সফাৰ ৰিকুৱেষ্ট, আৰু ইয়াতে এটা নতুনকৈ এটা অপশ্যন সংযোজিত কৰা হৈছে, তো সেইটো হৈছে জেনেৰেল ট্ৰান্সফাৰ। তো তাত আমি যদি ক্লিক কৰি দিওঁ, তেতিয়াহ'লে আপোনালোকে ইয়াতে দেখা পাইছে ৰিকুৱেষ্ট বোলা এটা অপশ্যন আহিব। তো ইয়াতে ৰিকুৱেষ্ট বোলা অপশ্যনটোত আমি ক্লিক কৰি দিব লাগিব। তো ৰিকুৱেষ্ট বোলা অপশ্যনটোত ক্লিক কৰাৰ পিছত আপোনাৰ যিটো নিজৰ প্ৰফাইল থাকে, সেই প্ৰফাইলটোৰ ডিটেইলছখিনি পাই যাব। তো ইয়াতে আপোনালোকৰ নাম বা স্কুল নেম বা ডেজিগনেশ্যন, এই গোটেইখিনি কথা থাকিব। তো তাৰে তলত আপোনালোকে দেখা পাব কিছু কথা। তো ইয়াতে মই অকণমান জুম কৰি দিছোঁ। তো ইয়াতে আপোনালোকে দেখা পাইছে তলৰ পিনে আছে টিচাৰ ছিকিং ট্ৰান্সফাৰ টু ডিষ্ট্ৰিক্ট। তো ইয়াতে আপোনালোকে ট্ৰান্সফাৰৰ কাৰণে যদি এপ্লাই কৰিব বিচাৰে, তেতিয়াহ'লে যিটো ডিষ্ট্ৰিক্ট আছে, আপুনি যিখন জিলাত যাব বিচাৰে, তো সেই জিলাখন ছিলেক্ট কৰিব লাগিব। তো তাৰ কাৰণে আপোনালোকে যিটো ছিলেক্ট অপশ্যন আছে, তো তাত ক্লিক কৰি দিব লাগিব। তো তাত ক্লিক কৰাৰ পিছত আপোনালোকে এনেধৰণে যিবোৰ জিলা আছে, সেই গোটেইবোৰ জিলা দেখা পাব। তো ইয়াতে মই কামৰূপ ছিলেক্ট কৰি দিছোঁ। তো তাৰপিছত আছে টিচাৰ ছিকিং ট্ৰান্সফাৰ টু ব্লক। তো ইয়াতে আপোনালোকে কামৰূপ জিলাৰ ব্লক ছিলেক্ট কৰিব লাগিব। তো ছিলেক্টত ক্লিক কৰি দিয়াৰ পিছত কামৰূপ জিলাৰ যিকেইটা ব্লক থাকে, তো সেই ব্লককেইটা আপোনালোকে ইয়াতে দেখা পাইছে, বকো, চমৰীয়া, ছয়গাঁও, ডিমৰীয়া, গুৱাহাটী, হাজো, কমলপুৰ, কৰৰা, ৰামপুৰ, ৰঙিয়া, ৰাণী। তো ইয়াৰে ভিতৰত আপোনালোকে 2টা ব্লক ছিলেক্ট কৰিব লাগিব। তো প্ৰথমতে মই হাজো ছিলেক্ট কৰিলোঁ, তো তাৰপিছত কৰৰা ছিলেক্ট কৰি দিলোঁ। তো এইখিনি কৰাৰ পিছত যিটো আছে গ্ৰাউণ্ডছ অফ ট্ৰান্সফাৰ, তো ইয়াতে গ্ৰাউণ্ড কেইটা আছে, তো সেইকেইটা আমি এবাৰ চাই লওঁ। তো ইয়াতে যিকেইটা গ্ৰাউণ্ড আছে, তো প্ৰথমটো আছে ট্ৰিটমেণ্ট অফ টিচাৰ্ছ অৰ দেয়াৰ ডিপেণ্ডেণ্টছ টু লুক আফটাৰ এল্ডাৰলি পেৰেণ্টছ স্পাউছ ইন ডিফাৰেণ্ট লোকেশ্যন। PWD completed 2 years of service for safety and security purpose, completed 10 years of service, change of residence due to marriage, আৰু any other justifiable ground। তো ইয়াতে এইকেইটা অপশ্যন দিয়া হৈছে
গ্ৰাউণ্ড দিয়া হৈছে। তো এই গ্ৰাউণ্ড কেইটাৰ ভিতৰত আপোনালোকে যিকোনো দুটা চিলেক্ট কৰিব লাগিব। তো ইয়াত দুটা অপশ্যন দিয়া আছে। ব্লকৰ ক্ষেত্ৰতো আপোনালোকে দুটা ব্লক চিলেক্ট কৰিব লাগিব, আৰু যিটো গ্ৰাউণ্ড আছে তো সেই গ্ৰাউণ্ডটো আপোনালোকে দুটাকৈ চিলেক্ট কৰিব লাগিব। তো ইয়াতে মই আপোনালোকক জনাবলৈ বিচাৰিছোঁ যে গ্ৰাউণ্ডৰ ক্ষেত্ৰত প্ৰত্যেকটো গ্ৰাউণ্ডৰে ক্ষেত্ৰত যিখিনি আপোনালোকৰ ডকুমেণ্টছ আপলোড দিব লাগিব সেইখিনি বেলেগ হ'ব। তো ইয়াতে মই এটা এটাকৈ প্ৰত্যেকটা আপোনালোকক দেখুৱাই দিছোঁ। তো প্ৰথমতে আমি যদি ট্ৰিটমেণ্ট অফ টিচাৰ্ছ অৰ দেয়াৰ ডিপেণ্ডেঞ্চটো চিলেক্ট কৰি দিওঁ, তো ইয়াতে মই এটা এটাকৈ দেখুৱাইছোঁ। আপোনালোকে কিন্তু যেতিয়া এপ্লাই কৰিব তেতিয়া আপোনালোকে দুটা গ্ৰাউণ্ড চিলেক্ট কৰিহে ছাবমিট কৰিব। তো যেতিয়া আমি ট্ৰিটমেণ্ট অফ টিচাৰ্ছ অৰ দেয়াৰ ডিপেণ্ডেঞ্চ চিলেক্ট কৰিম, তো ইয়াতে কি ডকুমেণ্টছ লাগে আমি চাই লওঁ। তো ইয়াতে আপোনালোকে দেখা পাইছে মেডিকেল বোৰ্ড চাৰ্টিফিকেট আৰু প্ৰুফ অফ ৰিলেশ্যন উইথ দ্য ডিপেণ্ডেঞ্চ। তো ইয়াতে মেডিকেল বোৰ্ডৰ চাৰ্টিফিকেট দিব লাগিব, আৰু যিটো ডিপেণ্ডেঞ্চৰ সৈতে যিটো প্ৰুফ অফ ৰিলেশ্যনৰ চাৰ্টিফিকেট থাকে বা প্ৰমাণ পত্ৰ থাকে, তো সেইখন দিব লাগিব। তো ইয়াতে এইটো হৈছে ট্ৰিটমেণ্ট অফ টিচাৰ্ছ অৰ দেয়াৰ ডিপেণ্ডেঞ্চ। তো ইয়াতে আপোনালোকক মই নেক্সট অপশ্যনটো দেখুৱাই দিছোঁ, যিটো নেক্সট গ্ৰাউণ্ড আছে টু লুক আফটাৰ এল্ডাৰলি পেৰেণ্টছ। তো আপোনালোকে যেতিয়া আপোনালোকৰ বৃদ্ধ পিতৃ মাতৃক চোৱা চিতা কৰাৰ কাৰণে ট্ৰেন্সফাৰ বিচাৰিব, তো তেতিয়া আপোনালোকৰ কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব। তো ইয়াতে আপোনালোকৰ আছে ৰিলেশ্যন চাৰ্টিফিকেট উইথ পেৰেণ্টছ, অৰ্থাৎ পেৰেণ্টছৰ সৈতে ৰিলেশ্যন চাৰ্টিফিকেট আৰু এখন ছেল্ফ ডিক্লেৰেশ্যন ফৰ্ম। তো ইয়াতে ছেল্ফ ডিক্লেৰেশ্যন ফৰ্ম যিখন আছে, তো ইয়াতে আমি যদি ক্লিক কৰি দিওঁ, তো তেতিয়াহ'লে আপোনালোকৰ যিটো ফৰ্মেট আছে ছেল্ফ ডিক্লেৰেশ্যন ফৰ্মখনৰ সেইটো ডাউনলোড হৈ যাব। তো ইয়াৰ পৰা আপোনালোকে ডাউনলোড কৰি সেইখন ফিল আপ কৰি আকৌ স্কেন কৰি সেইখন বা ফটো এখন মাৰি ইয়াতে আপলোড কৰি দিব লাগিব। তো তাৰপিছত আমি চাওঁ যিটো 3 নম্বৰ আছে স্পাউচ ইন ডিফাৰেণ্ট লোকেশ্যন। তো ইয়াতে আপোনালোকে আমি যদি এইটো চিলেক্ট কৰোঁ, তেতিয়াহ'লে আপোনালোকক ডকুমেণ্টছ লাগিব মেৰিজ চাৰ্টিফিকেট আৰু স্পাউচ ছাৰ্ভিচ চাৰ্টিফিকেট। তো ইয়াতে যিখন বিবাহৰ চাৰ্টিফিকেট থাকে, তো সেইখন লাগিব, আৰু লগতে যিটো স্পাউচে যিটো চাকৰি কৰে তো তাৰ এখন চাৰ্টিফিকেট লাগিব। তো তাৰপিছত আমি যদি চাব বিচাৰোঁ বা চাওঁ, তো তেতিয়া আমি যিটো নেক্সট আছে গ্ৰাউণ্ড, তো সেইটো আমি চাওঁ PWD। তো PWDৰ ক্ষেত্ৰত অৰ্থাৎ যিটো বিশেষভাৱে সক্ষম ব্যক্তিসকল আছে, তো তেওঁলোকৰ ক্ষেত্ৰত তেওঁলোকে যিসকলে ট্ৰেন্সফাৰ বিচাৰিব, তো তেওঁলোকৰ ক্ষেত্ৰত ডকুমেণ্টছ লাগিব এপইণ্টমেণ্ট লেটাৰ আৰু মেডিকেল চাৰ্টিফিকেট। তো এইখিনি কৰাৰ পিছত তো আমি ইয়াৰে নেক্সট যিটো গ্ৰাউণ্ড আছে তো সেইটো চাওঁ ফৰ ছেফটি এণ্ড ছিকিউৰিটি পাৰপ'জ। তো এইটো গ্ৰাউণ্ড যদি আমি চিলেক্ট কৰোঁ, তো তেতিয়াহ'লে আপোনালোকক ডকুমেণ্টছ লাগিব DC চাৰ্টিফিকেট, অৰ্থাৎ আপুনি যিখন জিলাত কৰ্মৰত সেইখন জিলাৰ DCয়ে এখন চাৰ্টিফিকেট আপোনালোকক প্ৰদান কৰিব, আৰু সেইখন ইয়াতে আপোনালোকে ছাবমিট কৰিব লাগিব বা আপলোড কৰিব লাগিব। তো তাৰপিছৰ অপশ্যনটোত আমি চাওঁ কমপ্লিটেড 10 years অফ ছাৰ্ভিচ। তো যিসকলৰ 10 বছৰ চাকৰি জীৱনৰ কাৰ্যকাল হৈছে বা যিসকলে 10 বছৰ ধৰি একেখন জিলাতে কাম কৰি আছে, তো তেওঁলোকে যদি এইটো গ্ৰাউণ্ডৰ ওপৰত নিৰ্ভৰ কৰি ট্ৰেন্সফাৰ বিচাৰে, তো তেতিয়াহ'লে তেওঁলোকে ডকুমেণ্ট দিব লাগিব এপইণ্টমেণ্ট লেটাৰখন। তো এইটোৰ পিছত ইয়াৰে নেক্সট আছে চেঞ্জ অফ ৰেচিডেঞ্চ ডিউ টু মেৰিজ, অৰ্থাৎ বিবাহৰ কাৰণে যদি আপোনাৰ ঠিকনা সলনি হৈছে, তো তেতিয়া আপুনি যদি এইটোৰ ওপৰত নিৰ্ভৰ কৰি ট্ৰান্সফাৰ বিচাৰে, তো তেতিয়াহ'লে আপোনালোকে ডকুমেণ্ট দিব লাগিব মেৰিজ চাৰ্টিফিকেট অফ চেঞ্জ অফ হোম ডিষ্ট্ৰিক্ট ডিউ টু মেৰিজ চাৰ্টিফিকেটখন দিব লাগিব, আৰু লগতে আপোনাৰ যিটো সলনি হ'ল, তো হোম ডিষ্ট্ৰিক্টৰ যিটো সলনি হ'ল বিবাহৰ কাৰণে, তো তাৰ কাৰণে এখন চাৰ্টিফিকেট দিব লাগিব। তো তাৰপিছত আছে এনি আদাৰ জাষ্টিফাইবল গ্ৰাউণ্ড। তো এইটোৰ ক্ষেত্ৰত আমি যদি চাওঁ, তো ইয়াতে ডকুমেণ্ট লাগিব এনি ৰিলিভেণ্ট ডকুমেণ্ট। তো আপোনালোকে গ্ৰাউণ্ড অন্য কিবা গ্ৰাউণ্ড দেখুওৱা বা গ্ৰাউণ্ডৰ ভিত্তিত আপোনালোকে ট্ৰেন্সফাৰ বিচাৰিব পাৰে। তো তেনেকুৱা ক্ষেত্ৰত আপোনালোকে সেই গ্ৰাউণ্ডটোৰ লগত যিখিনি ডকুমেণ্টছ লাগে, তো সেই ডকুমেণ্টছখিনি ইয়াতে আপলোড কৰিব লাগিব। তো ইয়াতে যিটো চুজ ফাইল বুলি আছে, তো ইয়াতে আপোনালোকে ক্লিক কৰি আপোনালোকৰ গেলাৰীৰ পৰা সেই ফাইলটো লৈ আপোনালোকে ইয়াতে চিলেক্ট কৰি দিব লাগিব, আৰু তাৰপিছত আপোনালোকৰ যদি এখনতকৈ বেছি ডকুমেণ্ট হয়, তো তেতিয়াহ'লে আপোনালোকে ইয়াতে যিটো একশ্যন আছে, তো ইয়াতে আপোনালোকে এড কৰি যাব পাৰে। তো এনেধৰণে কৰাৰ পিছত যিখিনি আপোনালোকক কৰি ল'ব, তো এই ধৰণে কৰাৰ পিছত আপোনালোকৰ তলত যিটো ছাবমিট বাটন দেখা পাইছে, তো ইয়াতে আপোনালোকে ক্লিক কৰি দিব লাগিব, আৰু তেতিয়া আপোনালোকৰ যিটো টিচাৰ ট্ৰেন্সফাৰ ৰিকুৱেষ্ট আছে বা জেনেৰেল ট্ৰেন্সফাৰৰ কাৰণে ৰিকুৱেষ্ট আছে, সেইটো কমপ্লিট হৈ যাব, আৰু তাৰপিছত আপোনালোকৰ কৰিবলগীয়া আৰু বাকী একো নাথাকিব। তো তাৰপিছত আপোনালোকৰ যিটো ষ্টেটাছ থাকে সেই ষ্টেটাছটো পেণ্ডিং হৈ থাকিব। তো তাৰপিছত অফিচৰ পৰা ভেৰিফিকেশ্যন হোৱাৰ পিছত এইখিনি যিটো ট্ৰেন্সফাৰ প্ৰক্ৰিয়া আছে সেইখিনি
এটা ষ্টেপত আগবাঢ়ি যাব আৰু তাৰপিছতে আপোনালোকে ট্ৰান্সফাৰ লাভ কৰিবলৈ সক্ষম হ'ব বা আপোনালোকৰ যিটো ট্ৰান্সফাৰৰ এপ্লিকেশ্যন আছিল সেইখন আপোনালোকৰ একচেপ্টো হ'ব পাৰে বা ৰিজেক্টো হ'ব পাৰে। তো ছাৰ বাইদেউসকল আশা কৰিছোঁ নিশ্চয়কৈ আপোনালোকৰ কাৰণে এটা অতি গুৰুত্বপূৰ্ণ ইনফৰমেশ্যন লৈ আহিলোঁ। এই ভিডিঅ'টিত মই আপোনালোকৰ কাৰণে ষ্টেপ বাই ষ্টেপ গোটেইখিনি দেখুৱাই দিলোঁ। আপোনালোকক কি ডকুমেণ্ট লাগিব বা কি গ্ৰাউণ্ডৰ ওপৰত নিৰ্ভৰ কৰি আপোনালোকে ট্ৰান্সফাৰ বিচাৰিব পাৰে বা আপোনালোকে কেনেধৰণে ট্ৰান্সফাৰৰ কাৰণে এপ্লাই কৰিব, তো এই গোটেইখিনি কথা দেখুৱাই দিলোঁ। তো যদি ভিডিঅ'টি ভাল লাগিছে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব আৰু ভৱিষ্যতেও এনেকুৱা বিভিন্ন ধৰণৰ ভিডিঅ' পাই থকাৰ কাৰণে আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।